বৰপেটাৰ চেঙাৰ কদমতোলা ছয় সীমনা যুৱ সংঘৰ সৌজন্যত সদৌ অসম ভিত্তিক দুদিনীয়া কাৰ্যসূচীৰে বিশাল নাও খেল প্ৰতিযোগিতা সোমবাৰে আৰম্ভ কৰা হয়। সম্প্ৰীতি আৰু ভাতৃত্ববোধৰ নিদৰ্শন টনকিয়াল কৰাৰ কাৰণে চেঙাৰ কদমতোলা ছয় সীমনাত ব্ৰহ্মপুত্ৰ সুঁতিৰ পাৰত নাও খেলৰ প্ৰথম পুৰস্কাৰ 60,101 টকা আৰু দ্বিতীয় পুৰস্কাৰ 45,101 টকা। তিনিটা গ্ৰুপত খেল অনুষ্ঠিত হ'ব চূড়ান্ত খেল আৰু নাও খেল উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে যুৱ সমাজকৰ্মী নুৰুল ইছলাম, লগতে পশ্চিম গোৱালপাৰা বিধানসভা সমষ্টিৰ বিধায়ক আব্দুল রশিদ মণ্ডলৰ হৈ প্ৰতিনিধিত্ব কৰে হাবিল খান আৰু বহু সংখ্যক গণ্যমান্য ব্যক্তিয়ে। আনন্দ আৰু হৰ্ষোল্লাসৰ মাজত হাজাৰ হাজাৰ দৰ্শকৰ উপস্থিতিত প্ৰথম দিনাৰ খেল অনুষ্ঠিত হৈ যায়। খেলখনত বিভিন্ন প্ৰান্তৰ 14খন সৰু বৰ নাৱে যোগদান কৰে। যাই হোক, আমি এই অঞ্চলৰে লৰা, উজৰিছৰ গাঁৱৰ। আমাৰ এই অঞ্চলৰ যুৱকগিলা বহুত আনন্দতে এই নাও খেল পৰিচালনাখন সুকলমে আৰম্ভ কৰি সুকলমে চলাৰ কাৰণে আমি আশা কৰোঁ যাতে ৰাইজেও সহযোগিতা আমি ভালেই পাইছোঁ আৰু নাওবিলাকো আহি আছে। আৰু আমাৰ এই অঞ্চলত যিহেতু পাৰ্মিশ্যনৰ কাৰণে যি হাৰাশাস্তি কৰিছিল, কিন্তু সেইখিনি নকৰি আমাৰ পাৰ্মিশ্যন হৈ গৈছে। সুস্থভাৱে নাও খেলখন পৰিচালনা কৰাৰ জন্য ৰাইজক সহায় বিচাৰি আজি উদ্বোধনী আৰম্ভ কৰিম। আমাৰ কদমতলা ছয়সীমানা অঞ্চলত আমি এখন হোমো অসম ভিত্তিক এখন নাও খেল অনুষ্ঠিত কৰিছোঁ। এই নাও খেলত আমি মানে নাৱৰীয়া আৰু ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ। লগতে আমাৰ ইয়াতে সকলো দূৰ দূৰণিৰ পৰা নাৱৰীয়া আহিছে, লগতে আমাৰ মানুহৰো বহুত সমাগম হৈছে। মই সকলো ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ, লগতে আমি আজিৰ খেলখন যাতে নিকা ভাৱমূৰ্তিৰে আমি খেলখন অনুষ্ঠিত কৰিব পাৰোঁ, সেয়েহে আমি সকলো ৰাইজৰ পৰা মানে আমি আশীৰ্বাদ বিচাৰিছোঁ আৰু এই খেলখন আমি নিকাভাৱে অনুষ্ঠিত কৰিম। এইটো বাৰ্তা দিব খুজিছোঁ যে এই খেলখন আমাৰ মাজৰ পৰা প্ৰায় বিলুপ্তিৰ পথত। এই ছয়সীমনা মানুহে যিখিনি সাধাৰণৰে এই খেলখন আয়োজন কৰিছে, আমি ৰাইজক এই খেলৰ যোগেদি আমি এটা ভাল বাৰ্তা দিব খুজিছোঁ যে এই আমাৰ মাজৰ পৰা বিলুপ্তি হোৱাৰ পথত যি খেলখন বিলুপ্তি হৈ গৈ আছে, এই খেলখন যে আজি তেওঁলোকে জীয়াই ৰাখিছে তাৰ কাৰণে আমি হৃদয় অন্তঃস্থলৰ পৰা তেখেতসকললৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি আমি ইয়াত আহিলোঁ, আচলতে আমাকো এই মঞ্চত আজি এই কমিটিয়ে, পৰিচালনা কমিটিয়ে আমাৰ গোৱালপাৰা পশ্চিম সমষ্টিৰ বিধায়ক আলহাজ আব্দুল ৰশিদ মণ্ডল ডাঙৰীয়াই গোৱালপাৰা পূব সমষ্টিত নিৰ্বাচন খেলাৰ কাৰণে কুচকাৱাজ চলাই আছে আৰু সেই সূত্ৰে তেখেতক আমন্ত্ৰণ জনাইছে। তেখেতে আজি অনুপস্থিত, তেখেতৰ প্ৰতিনিধি হিচাপে আমাৰ মুৰব্বীসকলক লগত দি আমাক পঠাই দিছে যে আপোনালোকে যাই পেলাই এই পৰিৱেশটো আপোনালোকে অলপ পৰিদৰ্শন কৰক আৰু কমিটিৰ লগত আপোনালোকে লগ কৰক। আমি সেই সূত্ৰে আমি ইয়ালৈ আহিছোঁ, আহি মানুহৰ যি উৎসাহ, মানুহৰ যি উদ্দীপনা দেখা পাইছোঁ আমি নথৈ আনন্দিত হৈছোঁ। আৰু আগন্তুক দিনত এই খেলখন জীয়াই ৰখাৰ স্বাৰ্থত ৰাইজৰ যথেষ্ট কৰিবলগীয়া আছে, গতিকে ৰাইজক আমি অনুৰোধ জনাম যে এই খেলখন আমাৰ বিলুপ্ত হ'বলৈ দিব নালাগে, বিলুপ্তি হ'ব নালাগে। গতিকে এই খেলখন আমি ধৰি ৰাখিব লাগিব, ই আমাৰ হাতাম্বৰখীয়া খেল। এই খেলখনত প্ৰতি আমাৰ যি মৰম স্নেহ আছে, এই মৰম স্নেহৰ প্ৰতি লক্ষ্য ৰাখি আমি এই অঞ্চলৰ মানুহে যি মৰম দেখুৱাইছে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। হাছানুল আহমেদৰ ৰিপৰ্ট, অসমদুৰী।